ছদিন ধৰি সুমি বৰা আৰু তাৰ্কিক বৰাক গ্ৰেপ্তাৰ কৰাত ব্যৰ্থ হৈছে মহানগৰ আৰক্ষী। সুমি তাৰ্কিকৰ পলায়নৰ ঘটনাই উদঙাই তুলিছে স্মাৰ্ট মহানগৰ আৰক্ষীৰ প্ৰকৃত স্বৰূপ। হঠাৎ ক'ত অন্তৰ্ধান হ'ল সুমি আৰু তাৰ্কিক? গ্ৰেপ্তাৰৰ ভয়ত সুমি বৰাই পলাই আছে নে কোনো বিশেষ এটা চক্ৰই ৰক্ষণাবেক্ষণ দিছে সুমি তাৰ্কিকক? ছয় দিনে সুমি তাৰ্কিকক আৰক্ষী উত্থাপন কৰিব নোৱাৰাত সুমি তাৰ্কিকক আৰক্ষীয়ে আটক কৰিব নোৱাৰাত উত্থাপন হৈছে বহু প্ৰশ্ন। ইয়াৰ মাজতে শুকুৰবাৰে মুখ্যমন্ত্ৰীয়ে কৈছিল আজি নহ'লে কাইলৈ হ'লে সকলোৱে আত্মসমৰ্পণ কৰিবই লাগিব। সুমি তাৰ্কিকৰ সমান্তৰালকৈ পলাতক অৱস্থাত আছে সুমিৰ জ্যেষ্ঠ ভাতৃ ৰাজীৱ বৰা আৰু বৌৱেক জিংকি। সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছো। বিৰিঞ্চি, ছদিন উকলি গ'ল কিন্তু এতিয়াও সুমি আৰু তাৰ্কিকৰ সন্ধান উলিওৱাত ব্যৰ্থ হ'ল তথাকথিত স্মাৰ্ট আৰক্ষী। নিশ্চয় জয়ন্ত জী, আচলতে সুমি আৰু তাৰ্কিকৰ যি বিৰুদ্ধে আৰক্ষী যি ধৰণৰ এটা অভিযান, সেই অভিযান আচলতে এই মুহূৰ্তত এক হাস্যকৰ কাণ্ডলৈ আচলতে ৰূপান্তৰিত হৈছে। কিয়নো মহানগৰ আৰক্ষীক যদি আপুনি সোধে যে সুমি বা তাৰ্কিকৰ কিবা সন্ধান পাইছে নেকি, সমগ্ৰ বিষয়টোত আচলতে মহানগৰ আৰক্ষীয়ে গায়েৰা দিয়ে। তেওঁলোকৰ এটা স্পষ্ট কথা আছে, মহানগৰী কোনো এখন থানাত তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু হোৱা নাই। সুমি আৰু তাৰ্কিকৰ বিৰুদ্ধে যি ধৰণৰ এটা গোচৰ ৰুজু হৈছে, সেইটো গোচৰ ৰুজু হৈছে ডিব্ৰুগড় জিলাত। গতিকে ডিব্ৰুগড় আৰক্ষীয়ে তেওঁলোকক মাত্ৰ এখন পত্ৰ প্ৰেৰণ কৰিছে যে যদি এইগৰাকী সুমি আৰু তাৰ্কিকৰ বিৰুদ্ধে যদি আপোনালোকে কিবা সম্ভেদ পায় বা তেওঁলোকৰ যদি কিবা লোকেশ্যন আপোনালোকে পায়, তেনেহ'লে তেওঁলোকক অতি শীঘ্ৰে কৰায়ত্ব কৰি আমাক সমজাই দিব। গতিকে এনেধৰণৰ এটা আচলতে প্ৰক্ৰিয়া যি ধৰণে আচলতে এটা এই মুহূৰ্তত দেখা পোৱা গৈছে যে সমগ্ৰ অসমবাসীয়ে আচলতে অধীৰ আগ্ৰহেৰে চাই আছে সুমি আৰু তাৰ্কিক কেতিয়া জালত পৰিব, কেতিয়া আচলতে যিসকল লোকৰ লাখ লাখ হাজাৰ হাজাৰ কোটি টকা আচলতে লুণ্ঠন চলাই পলায়ন কৰিছে যে সেইধৰণে আচলতে। কিন্ততু অসম আৰক্ষীয়ে সমগ্ৰ বিষয়টোত লৈ হাহাকাৰ কৰিছে, এনেধৰণৰ কোনো আচলতে পৰিস্থিতি হোৱা নাই। সকলোৱে অসম আৰক্ষী আচলতে যথেষ্ট এটা কাছগতিৰে আচলতে তেওঁলোকে গৈছে যে সেই মুহূৰ্তত বিশাল ফুকন যেতিয়া জালত পৰিছিল তাৰ পাছতে সমগ্ৰ বিষয়টো আচলতে এখন দীঘলীয়া তালিকা ওলাইছিল। প্ৰথমতেই ওলাইছিল যে সুমি বৰা আৰু তাৰ্কিকৰ কথা, তেওঁলোকৰ ককায়েক বৌয়েকৰ কথা, সেই সকলোখিনি ওলোৱাৰ পাছত কিন্তু এই মুহূৰ্তলৈকে এনেধৰণৰ এটা জেগা আছে নেকি যে য'ত তেওঁলোক সোমাই থকাৰ বাবে আৰক্ষীয়ে বিচাৰি উলিয়াব পৰা নাই? বিভিন্নখিনি অভিযোগ আহিছে বিৰিঞ্চি যে তেওঁলোকক পলাই ফুৰিবলৈ সুবিধা দিছে, এটা বিশেষ পক্ষই ৰক্ষণাবেক্ষণ দিয়াৰ চেষ্টা চলাই আছে, এনেকুৱা ধৰণৰ অভিযোগো এই মুহূৰ্তত উত্থাপন হৈছে। আৰু এনেকুৱা খবৰ আহিছে যে এতিয়া চুবুৰীয়া ৰাজ্য মেঘালয়ৰ পৰা ডুবাইলৈ উৰা মৰাৰো পৰিকল্পনা গ্ৰহণ কৰিছে সুমি তাৰ্কিকে। নিশ্চয় জয়ন্ত, আচলতে সমগ্ৰ বিষয়টোত এটা যে শক্তিশালী যে চক্ৰ জড়িত আছে সেয়া ইতিমধ্যে নিশ্চিত হৈছে। আৰু সেই শক্তিশালী চক্ৰটোৱে সুমি আৰু তাৰ্কিক যেতিয়া আৰক্ষী জালত পৰিব তেতিয়া আচলতে বহু ভদ্ৰ মানুহৰ আচলতে মুখা খোল খাব বা বহু মানুহৰ মুখা খোল খোৱাৰ ভয়ত আচলতে সকলোৱে সহায় কৰিছে। আৰু সমগ্ৰ বিষয়টোৰ এনেধৰণে ছটা দিন উকলি গ'ল, ছটা দিনে সুমি আৰু তাৰ্কিকক আমি যদি কওঁ যে বহুকেইটা আচলতে সুবিধা কৰি দিলে অসম আৰক্ষীয়ে, যে প্ৰথমতে যদি কওঁ যে তেওঁলোকে অধিবক্তাৰ কাষ চাপিবৰ কাৰণে সুবিধা কৰি দিয়া হ'ল, দ্বিতীয়তে তেওঁলোকৰ বিৰুদ্ধে যিখিনি তথ্য প্ৰমাণ আছিল তেওঁলোকক কাৰাগাৰলৈ পঠাব পৰাকৈ তেওঁলোকৰ বিৰুদ্ধে যিখিনি তথ্য প্ৰমাণ আছিল বা যিখিনি অভিযোগ আছিল সেই তথ্য প্ৰমাণখিনি নষ্ট কৰাৰ বাবে সুবিধা কৰি দিয়া হ'ল। আৰু একাংশ লোকক আচলতে সমগ্ৰ বিষয়টোৰ পৰা যাতে তেওঁলোকক বচাব পাৰে আৰক্ষীয়ে যে জেৰাৰ বাবে আচলতে সকলোকে মাতিম বুলি যেতিয়া আৰক্ষীয়ে সেই সময়তে আচলতে কৈছে, সেইসকল ব্যক্তিৰ নাম কেনেকৈ কৰ্তন কৰিব পাৰি সেই তালিকাৰ পৰা সেই সকলোখিনি কৰিবৰ কাৰণে আচলতে সুবিধা কৰি দিলে অসম আৰক্ষীয়ে, যাৰ ফলশ্ৰুতিত সুমি আৰু তাৰ্কিকে বৰ্তমান কোনো এটা স্থানত আচলতে তেওঁলোকে অতি আচলতে আনন্দ মনেৰে বুলি ক'ব লাগিব তেওঁলোকে আছে এটা স্থানত। আৰু সেই স্থানৰ বিষয়ে আচলতে মহানগৰ আৰক্ষী হওক বা ডিব্ৰুগড় আৰক্ষী হওক সকলোৱে আচলতে জানে, কিন্তু এই মুহূৰ্তত আচলতে তেওঁলোকে এটা সংকেতৰ অপেক্ষাত আছে। সেই সেউজ সংকেত পালে আচলতে তেওঁলোকে গ্ৰেপ্তাৰ কৰি আনিব বা সুমি বা তাৰ্কিকে নিজে আহি আত্মসমৰ্পণ কৰিব। কিন্তু সেই পৰ্যায়লৈকে আচলতে যোৱা নাই বা তেওঁলোকে যিধৰণে অধিবক্তাৰ লগত যোগাযোগ কৰি আছে অন্তৱৰ্তীকালীন জামিনৰ বাবে, গতিকে সেই কাৰ্য যদি তেওঁলোক কিছু পৰিমাণে যদি তেওঁলোক সফল হয় তাৰপিছতে হয়তো সুমি আৰু তাৰ্কিক হঠাতে আহি ওলাবহি আৰু তেওঁলোকে কোনো এখন বিৰিঞ্চি এই কথাই জলজল পটপটকৈ ওলাই পৰিছে যে গুৱাহাটীতে থাকিল কেতিয়াবা অভিনেতাৰ ঘৰত কেতিয়াবা কণ্ঠশিল্পীৰ ঘৰত আশ্ৰয় ল'লে, গুৱাহাটীত থকাৰ পিছতো স্মাৰ্ট আৰক্ষীয়ে কৰায়ত্ব কৰিব নোৱাৰিলে। আৰু ইয়াৰ দ্বাৰা এটা কথাই স্পষ্ট হৈ পৰিছে যে তেওঁলোকক সুবিধা কৰি দিয়া হৈছে, সুযোগ দিয়া হৈছে আত্মগোপন কৰি থাকিবলৈ।
নিশ্চয়কৈ আচলতে আৰু দেখা পোৱা গৈছে যে যিসকল আমি যদি কওঁ যে কোনো এগৰাকী যেতিয়া আৰক্ষীয়ে বিচৰা অভিযুক্ত কোনোৱে যদি আচলতে তেওঁলোকক ৰক্ষণাবেক্ষণ দিয়ে তেওঁলোক আচলতে তেওঁলোকে ডাইৰেক্টলি আচলতে তেওঁলোক সেই আৰক্ষী আচলতে সোধপোছ কৰিব লাগে বা তেওঁলোকক থানালৈ মাতি আনি আটক কৰি সোধা পোছা কৰিব লাগে কিন্তু চুমি আৰু তাৰ্কিকৰ ক্ষেত্ৰত কিন্তু সেয়া হৈ নুঠিল কিয়নো দীক্ষু ঘৰত তেওঁলোকে এটা ৰাতি কটালে বা তেওঁলোকে সেই নিশাই আচলতে তাৰ পৰা পলায়ন কৰি তাক একাংশই সহযোগ কৰিলে কিন্তু সেইসকলে আচলতে কালিৰ দিনক সেই দিনাখনৰ পৰা আচলতে স্পষ্টীকৰণ দি তৎপোৱা নাই এই মুহূৰ্তলৈকে যে তেওঁলোকৰ লগত চুমি বা তাৰ্কিকৰ কোনো ধৰণৰ প্ৰত্যক্ষভাৱে তেওঁলোকৰ সম্পৰ্ক নাই বা ব্যক্তিগত সম্পৰ্ক নাই আনহাতে বিৰিঞ্চি যদি চোৱা হয় কেৱল চমনহে দিয়া হৈছে যি চমন এতিয়াও চুমিৰ হাতত পৰাই নাই প্ৰথম কথা ডিব্ৰুগড় আৰক্ষীয়ে চমন জাৰি কৰিছে মহানগৰ আৰক্ষীক সেই কথা মেছেজযোগে জনাইছে আৰু সেইবাবে মহানগৰ আৰক্ষীয়েও দুই এঠাইত বিচাৰ খোচাৰ কৰিছে চমন দিবলৈ কিন্তু সেই চমন চুমিৰ হাতত এতিয়াও পৰাই নাই তাতকৈ ওপৰত কিন্তু আগবাঢ়িব পৰা নাই আৰক্ষীয়ে নিশ্চয় জন্ত সেই কথাটোকে মই কৈছোঁ যে ডিব্ৰুগড় থানাত এটা গোচৰ ৰুজু হৈছে আৰু সেই গোচৰৰ ভিত্তিত বিশাল ফুকনক গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে তেওঁক আৰক্ষীৰ জিম্মাত ৰাখিছে তেওঁলোক ইতিমধ্যে চুমিৰ ককায়েক আৰু বৌয়েকৰ বিৰুদ্ধে সেই একেটা গোচৰতে তেওঁলোকৰ নাম খাঙুৰ খাইছে চুমিৰ নাম খাঙুৰ খাইছে আৰু পৰৱৰ্তী সময়ত তাৰ্কিকৰ নাম খাঙুৰ খাইছে কিন্তু তেওঁলোক ডিব্ৰুগড় আৰক্ষীৰ পৰা আচলতে মহানগৰ আৰক্ষী কোৱা হৈছে যে চুমিৰ যিকেইটা আৱাসগৃহৰ আচলতে এড্ৰেছ তেওঁলোকৰ হাতত আছে যে সেইকেইটা এড্ৰেছ যিহেতু মহানগৰীৰ বিভিন্ন স্থানত আছে গতিকে তেওঁলোকে যদি চুমিৰ যদি কোনো সন্ধান পায় বা চুমিৰ যদি কোনো তেওঁলোকে আচলতে তেওঁলোকৰ সম্পৰ্কত আহে গতিকে তেওঁলোকক সেই চমনখন যাতে সেই চুমি বৰাৰ হাতত দিয়ে আৰু চুমিক যাতে ডিব্ৰুগড় পুলিচৰ আৰক্ষীৰ ওচৰত যাতে হাজিৰ হ'ব পাৰে সেই ধৰণৰ এটা আচলতে নটিছ দিয়া হৈছে তাত আচলতে তেওঁলোকে ইমানতে ক্ষান্ত আছে আৰক্ষী ধন্যবাদ জনাইছোঁ আপোনাক বিৰিঞ্চি আজি অন্ত পৰিব বিশালৰ আৰক্ষীৰ জিম্মাৰ ম্যাদ অন্ত পৰিব তিনিদিনীয়া আৰক্ষীৰ জিম্মা আজি পুনৰ আদালতত হাজিৰ কৰা হ'ব মহাপ্ৰবঞ্চক বিশাল ফুকনক বিশালক আৰক্ষীয়ে পুনৰ জিম্মাত লোৱাৰ সম্ভাৱনা আৰক্ষীৰ জেৰাত বহুতৰে নাম প্ৰকাশ কৰিছিল বিশালে লগতে বিশালৰ আন এখন বাহন জব্দ কৰা হৈছে বিশালৰ কিয়া চেল্টছ বাহনখন বিশালৰ আন বিলাসী সামগ্ৰী জব্দ কৰাৰ সম্ভাৱনা এতিয়ালৈকে বিশালৰ চাৰিখন গাড়ী জব্দ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে ইফালে ডিব্ৰুগড়ত পুনৰ আন এক অনলাইন ট্ৰেডিঙৰ নামত প্ৰবঞ্চনাৰ কথা সন্মুখলৈ আহিছে ডিব্ৰুগড়ত পোহৰলৈ আহিছে এইবাৰ 500 কোটি টকীয়া কেলেংকাৰী নাৰায়ণ পাল নামৰ লোকজনৰ বিৰুদ্ধে ধন আত্মসাত কৰাৰ অভিযোগ বিগ বিপুল নামৰ প্ৰতিষ্ঠানৰ জৰিয়তে ধন আত্মসাতৰ অভিযোগ নাৰায়ণ পালক ৰক্ষণাবেক্ষণ দিয়াৰো অভিযোগ উত্থাপন হৈছে কেইবাটাও সংগঠনৰ নেতৃত্বক মেনেজ কৰাৰ চেষ্টা নাৰায়ণ পালক ধনৰ বিনিময়ত ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ উত্থাপন হৈছে যদি 19 তাৰিখে কোম্পানী চলে চক এই কোম্পানীবিলাকে কেনেকুৱা কৰে এতিয়া বিগ বিপুলটো আপুনি গম পায় নাৰায়ণ পাল গম পাওঁ বিগ বিপুল যিটো নাৰায়ণ পালে মোৰ বাইদেউ এজনী 18 লাখ টকাই থৈ দিছে যোৰহাটৰ এতিয়া তাই বি আই অ'ত কেছ ৰেজিষ্টাৰ কৰিব সেইদিনা আমি হেয়াৰ কৰিছোঁ আহি পেলাই এতিয়া মানুহবিলাকে ভয় খায় এতিয়া বিগ বিপুল 2 উলিয়াইছে তাহাঁতৰ প্ৰচেছটো কি আমি জানো সেই বস্তুবিলাক কেনেকৈ চলে আপুনি ট্ৰেনিং এফেক্টছটো বুলি এটা উলিয়াব তাহাঁতি এতিয়া দেখুৱাব যে আপুনি হেৰি কৰিম বুলি ক'ব সেইটো কি বুলি কয় আমি এডুকেশ্যন প্ৰভাইড কৰিম সেনেকৈ কয় গোটেই বস্তুটো প্ৰচেছটো একেইটো আমি আগতে আৰু এটা কোম্পানী ধৰিছিলোঁ সেইটো মই প্ৰেছ মিট দিম আপোনাৰ এইটো কি আছিলে কোম্পানীটোৰ নাম ভেলি দাস বুলি কোম্পানী এটা ইয়াৰে সৈতে সময় হ'ল লাইভ আৱৰৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।